অ চিট পখিলি ধুন পেচ মাৰি কলৈ যাও আহিছো কিবা দেখিলে নহয় বকুলেতো ঘৰলৈ বেলি দুবাৰ আগতে সোমাবি কিন্তু তোৰ লছ পছ অলপ বেছিয়ে হৈছে এতিয়া মই সৰচলি হৈ থকা নাইতো বিহু বুলি মোৰতো ওলাই যাব মন যায় গছলৈ বিহুলৈতো যাবলৈ নিদিয়াই হ'ল প্ৰজ্ঞান আহিব গধূলি জলপানৰ যোগাৰ কৰিবলৈ আছে এইডালও কিমান নাহে কলৈ যাও মৰিবলৈ কি হ'ল মুখৰ মাত হৰিল যে বকুলেতো খপা আহোঁগে ঐ ল'ৰা ও আহিলি আজি দুখন জপনা পাৰ হৈ আহিছো তহঁতৰ ঘৰতনো ক'ত জপনা আছে কিয় মা দেউতা জপনা নহয়নো কি হয় তই যদি জপনা পাৰ হ'ব পাৰিছই মোৰ লগতচোন পলাই যাব পাৰিবি পলাই যোৱাটো মই একদম ভাল নাপাওঁ দেই ভাব না ৰভাৰ তলি মই জিতা নহয় উৰ্ণিৰ ফাকেৰে তুলি চাম কিমান যে ভাল লাগিব সেই জন্মত আৰু এইবোৰ আশা কৰি লাভ নাই পিছে প্ৰজ্ঞানে তোৰ আশাটো পূৰণ কৰিব পাৰিব তোৰ মোৰ মাজত হেৰাল ক'ৰ পাৰিলে আকৌ কেলে তোৰ ঘৰলৈ অহা যোৱা কৰিছোন হেৰালে চেণ্ডেলৰ তলি উলিয়াই দিছে মই কি তোৰ কাটমাৰ কথা শুনিব আহিছো নেকি ইয়ালে ছোৱালী মানুহৰ কথা তই ক'ত বুজিবি কেইদিনমানৰ পিছততো মই গুৱাহাটীলৈ গুচি যাম তেতিয়া তোৰ মন সলনি নহ'লে হ'ল আৰু তই মোক কি বুলি ভাবিছ মোৰ ভাল পোৱাটো সন্দেহ কৰিছ যে যদি বিশ্বাসে নাছিলে তেন্তে ভাল পোৱাৰ সপোন কিয় দেখুৱাইছিলি আৰে মই তোক জোখিহে চাইছিলো তই আকৌ সঁচা বুলি ভাবিলি ঘৰততো মোক কোনো নুবুজেই এতিয়া তয়ো মোক এনেকে কৈছ মই যাওঁ শুনচোন প্ৰথমে বিশ্বাস কৰিবলৈ শিক তাৰ পাছত ভাল পোৱাৰ নাম দিবি মই আৰু নাহোঁ